এই মোর মুঠু একেবারে মাটিত পুতি থই গল। এটা কাক কি বলি কম, কার ভাবে হেরুয়াইছো মই মোর পরিচয়, এই মিছা পরিচয় লই মই গোটেই জীবন জিয়াই থাকিব লাগিব। এনেকৈ এখন মিছা সংসার করি তাইনো এইটো কম বেয়া কাম করিল নে বাৰু, মাক দেউতাকৰ মুখলৈ চাবই নোৱাৰা হৈছে, তাইক লৈ বৰ ফুটনি মাৰি আছিল তো, এতিয়া গম পাইছে। মই তোমাক কিমানবাৰ কৈছো যে তাইৰ কথা ভাবি কালি নাথাকিবা, তাইৰ নামত চকুলো টুকিলে মই অপমান বোধ কৰো। আপোনাৰে ভাল দিয়ক, কিয় বিয়া এখন পাতিও যে আহিব পাৰিছে, আমাৰ লেঠাই নমৰে। মানুহ সদায় প্ৰেক্টিকেল হ'ব লাগে, হয় মানে পৰাপক্ষ ৰুটিনখন চেঞ্জ কৰিব নালাগে। অঁ সেইটো অৱশ্যে হয়। পিছে বোৱাৰী কেনে পাইছে? বেয়া ছোৱালী এজনীক মোৰ ঘৰ বোৱাৰী কৰি নানো, সেইটো আপুনি নিশ্চয় জানে। অঁ জানো জানো, আপোনাৰে ভাগ্য ভাল দিয়ক, বিচৰাৰ ধৰণেই যে ছোৱালী এজনী পাইছে, আমাৰহে মুন্নাৰ কাৰণে ছোৱালী বিচাৰি হাবাথুৰি খাই ফুৰিছো, ক'তো বিচাৰি নাপাওঁ জানেনে। পাব পাব, ইমানো লৰালৰি কি হয়, ক'ৰবাত ছোৱালী থাকিলে ক'বচোন। অৱশ্যে ছোৱালীজনী ভাল হ'লেই নহ'ব দেই, ফেমিলি বেকগ্ৰাউণ্ডটো ভাল হ'ব লাগিব, মানে ষ্টেটাছৰ কথা আছেতো, আমাৰ মুন্না আকৌ এই ক্ষেত্ৰত বৰ কনচিয়াছ দেই। কেৱল ষ্টেটাছ মেইনটেইন কৰিবৰ কাৰণে 8 লাখ টকা দি মই বিবাহ বাহৰটোকে ঠিক কৰিছোঁ। আপোনাৰ ভাগ্য কিন্তু বৰ ভাল দেই। পিছে আপোনাৰ বোৱাৰী দেউতাকে স্কুলত চাকৰি নকৰে জানো? অঁ কৰে। আপোনাৰে ভাল দিয়ক। বাৰু মিছেছ শইকীয়া আপুনি যাওক, মই আৰু নাযাওঁ। কিয় এইফালে নাযায়, বলক বলক। নাই নাই নাযাওঁ, ঘৰত বহুত কাম আছে। এ নতুন বোৱাৰী এজনী আহিছে আকৌ কিহৰ কাম, আহক। নতুন ছোৱালী এজনীয়েনো ঘৰখনত কি কাম কৰিব, হ'ব দিয়ক আপুনি যাওক, মই ঘৰলৈকে যাওঁ। কি হ'ল, ঘৰৰ বাকীবোৰ মানুহৰ কাৰণে ৰাতিপুৱাৰ পৰা হোৱাই নাই নেকি? সকলোৰে এইকেইদিন বিয়াৰ টোপনি খতি নহয় জানো, আজিহে অকণমান শুবলৈ পাইছে, শুৱক দিয়ক। আমাৰ হবলৈ টোপনি খতি হোৱাই নাই, মানুহবোৰৰ মানে কাণ্ড জ্ঞান নাই, লাজো নাপায়, বেলি দুপৰ হ'লহি এতিয়ালৈকে বিচনাৰ মহ হেৰিব হোৱাই নাই। ইমান সোনকালে উঠিনো কৰিব কি কওকচোন, আৰু মই দেখোন আছোঁৱেই। হ'ব তই মোক বুজাব নালাগে, ঘৰৰ মানুহবোৰক কৈ দিবি এইখন ঘৰৰ কিছুমান নীতি নিয়ম আছে, বেলি দুপৰলৈকে বোৱাৰী শুই থাকিব নোৱাৰিব। হ'ব দিয়ক কম বাৰু, আপুনি এতিয়া ৰাতিপুৱাই পুৱাই ইমান খং নকৰিবচোন, তাতে একো হাই প্ৰেছাৰ থকা মানুহ। তই মনে মনে থাক, মুখে মুখে উত্তৰ দিবলৈ নাহিবি, সকলো মানুহে মানে মোৰ মূৰটো খাবলৈহে আহিছে। ৰাতিপুৱা ৰাতিপুৱা ইমান ভুকি থাকিব পাৰে নহয়। আহিলা? বাপেকে পুতেকে বিচাৰি বিচাৰি লক্ষ্মী বোৱাৰীয়ে আনিছে, ৰাতিপুৱা বিচনাৰ পৰা জগাই দিব লাগিব, হাতত চাহৰ কাপটো তুলি দিব লাগিব, তাকে ক'বলৈ গ'লে আকৌ মইহে কথা শুনিব লাগিব। হেৰা ৰাতিপুৱাই পুৱাই কি হৈছে তোমাৰ? মোৰ একো হোৱা নাই, আপোনাৰ লক্ষ্মীবোৰে এতিয়াও বিচনাৰ পৰা উঠাই নাই, বেটি খোৱাৰ অভ্যাস চাগে। বাহ তুমিও ভাল একেটা কথাতেই লাগি থাকিব পাৰা দেই, বেচেৰি এইকেইদিন ভালকৈ শুবলৈ পোৱা নাই, আজি চাগে। অঁ হয়তো তেওঁৰহে টোপনি ক্ষতি হৈছে, আমাৰতো হোৱাই নাই। তোমাকনো কোনে শুবলৈ মানা কৰিছে, শুই থাকা। মই আকৌ ইমান দেৰিলৈকে শুই থাকিব নোৱাৰো নহয়, ঘৰত কিমান কাম পৰি আছে। ঘৰত কাম কৰা মানুহ আছেতো, শুই থাকা। হ'ব আপুনিয়ে শুই থাকক, মোৰ কাৰণে চিন্তা কৰিব নালাগে। মইনো কথা ক'বলৈ কোন, অকণমান কৃপা কৰাচোন, তোমাৰ মুখখন থাকিল বুলি আৰু। অ' এতিয়া মোৰ মাথা আৰু শুনিবলৈ মন নোযোৱা হ'ল ন। আপুনি গা পা ধুই সোনকালে কিচ্ছেনলৈ আহক, নবোৱাৰীৰ হাতৰ চাহ একাপ খাবলৈ পালে মনটোও ভাল লাগিব। তুমি যোৱাচোন, মোৰ অকণমান সময় লাগিব, গৈ আছো। ঠিক আছে বৌ, দেৰি নকৰিব। Thank you.
কি হল গুনগুন? সরি, মানে মই গুড মর্নিং মর্নিং মানে মই আসলতে কথা এটার বাবে হে কি কথা? ইয়াত আপোনাক কোনোবাই হুই থকা দেখিলে শিট, মই কথাটো ভবাই নাছিলো জানা নাই। থ্যাংক ইউ, বিয়াত টোপনি ধৰিছে ও, এইকেইদিন ভালকৈ খোৱাই হোৱা নাই যে। তাতে বিছনাতে শুই দিয়ক। অঁ ঠিক আছে, মই আৰু অলপ শুই লওঁ। ৰাতিপুৱা মই বৌক মাতিবলৈ আহোঁতে দেখিছোঁ দাদা বিছনাত নাই। বিছনাত নাই? অঁ, দাদা চোফাখনতে শুই আছিল। কি আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है। आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। তুমি চাহ বনালা নেকি? বাইদেউ গা ধুয়ে চাহ কাপ খাবলৈ নাপালে খং কৰে। এতিয়া কিবা কৈছে নেকি? তেনেকৈ একো কোৱা নাই। যাওক, আপুনি চাহ কাপ দিয়ে হওক। কিবা কয় নেকি? একো নকয়, যাওকচোন। মইনা, আজি চাহ খাবলৈ নাপাম নেকি? চাহ খাওক।
গুড মৰ্নিং গুড মৰ্নিং ৰাতিপুৱা ৰাতিপুৱা ইমান আইনা চাই আছ যে কথা কি এনেও মুড বৰ ভাল যেন পাওঁ অফ কোৰ্ছ ভাল ভালকৈ মাতবোল কৰিছে নেকি মোক আৰু নমতাকৈ থাকিব পাৰেনে কথা পাতি পাতি ৰাতি পুৱাই দিছো কি তাৰ মানে গোটেই ৰাতি অকল কথাই পাতি থাকিলি তই মোক কি ইমান বৰবক বুলি ভাবিছ নেকি নাই ভবা কিন্তু তই যে কৈছিলি তাই তোৰ লগত অলপো ফ্ৰী হোৱা নাই বুলি সেইটো ছোৱালী মানুহৰ ষ্টাইল প্ৰথমে মোৰ লগত বেছিকৈ কথা পাতিলে মই বেয়া পাম বুলি পতা নাছিল তাৰ মানে এতিয়া ভয় ভাঙিল অবভিয়াছলি সদায় আৰু ভয় কৰি থাকিলে হ'বনে চাহ ৰেডি মুখ ধোৱা হ'লনে নাই হ'লতো আজিও তয়ে চাহ বনালি নে ঘৰত নতুন কইনা থাকোঁতে মই কিয় চাহ বনাম দাদা যাওক যাওক বৌয়ে চাহ বনাই ৰৈ আছে ঠিক আছে দে কি হ'ল কি ভাবি আছ কথা এটা হ'ল ৰাতিপুৱা মই দেখিছোঁ কি দেখিছ মই দেখাৰ কাৰণেহে কৈছোঁ মোক কিন্তু খং নকৰিব আৰু দাদাক মই কোৱা বুলি নক'ব অহ' ইমান পাতনি মেলিব নালাগে কি দেখিছ ক ৰাতিপুৱা মই বৌক মাতিবলৈ আহোঁতে দেখিছোঁ দাদা বিচনাত নাই বিচনাত নাই অঁ দাদা চোফাখনতে শুই আছিল কি কিন্তু গুণগুণে মানুহঘৰ সাধি সাধি পাইছে দেই ঘৰখন কি চাবা চালে চকুৰো হৈ যোৱা এতিয়া তাই ভালকৈ চলি কৰি খাব পাৰিলেই হয় মই তাইক বাৰে বাৰে বুজাই থৈ আহিছোঁ তাই বেচেৰিও বহুতখিনি সলনি হৈছে মইতো দেখি আচৰিতেই হৈছোঁ এই তেজ খাদীজনীয়ে তাইক এটা ভাল ট্ৰেইনিং দি থৈ গ'ল দেই কইনাৰ বায়েক হিচাপে নাম ভূমিকাত আমি এইৰ নাম দিব লাগিব নহয় মানে মই আমাৰ ৰঞ্জনৰ কথাই কৈছোঁ দৰকাৰ নাই এইখন ঘৰত তাই নাম উচ্চাৰণ হোৱাটো মই নিবিচাৰোঁ গোসাঁই ঘৰত আছিলি মই আকৌ ভিতৰতে চিঞৰি আছিলো কিয় কিবা লাগিছিল নেকি গা ধুই ওলালো যে বোলো চাহকে বনাবলৈ কওঁ এইজনী থাকোঁতে মই এইবোৰ চিন্তাই কৰিব নালাগিছিল আমিও চাহ খোৱা নাই নহয় ঘৰখন একেবাৰে খালী হৈ গ'ল কথাতে কয় নহয় বোলে বৰ ঘৰ শুৱনি গাভৰু ছোৱালী উলিয়াই দিবলৈ টান এতিয়া কথা আশা পাতিবলৈও মানুহ এটা নোহোৱা হ'ল কি কৰিব আৰু আমাৰ ভাগ্যত চাগে এয়া লিখা আছিল হ'ব দে এইবোৰ কথা ভাবি মন বেয়া কৰি নাথাকিবি ভগৱানে চকু মেলি চাব নহয় এইজনীৰ কথা নকওঁ গৈছে যেতিয়া য'ত যেনেকৈ মৰে মৰক গৈ কিন্তু গুণগুণে মানুহঘৰ সাধি সাধি পাইছে দেই ঘৰখন কি চাবা চালে চকুৰো হৈ যোৱা এতিয়া তাই ভালকৈ চলি কৰি খাব পাৰিলেই হয় মই তাইক বাৰে বাৰে বুজাই থৈ আহিছোঁ তাই বেচেৰিও বহুতখিনি সলনি হৈছে মইতো দেখি আচৰিতেই হৈছোঁ এই তেজ খাদীজনীয়ে তাইক এটা ভাল ট্ৰেইনিং দি থৈ গ'ল দেই ই কেনিবা গ'ল নেকি নাই বাহিৰতে আছে মই চাহ বনাব কৰোঁ মই তেনেহ'লে বাৰাণ্ডাতে বহোঁগৈ
এনেকে জুপ মাৰি বহি আছ যে আৰু নো কি কৰিম এনেকে জুপ মাৰি বহি থাকিলে নহব নহয় হোৱা কথাবোৰ হৈ গ'ল এতিয়া হ'ব লগা কথাখিনি ভাব আঠমঙলা আহি পালেহি বজাৰ সমাৰ দেখোন একো কৰাই নাই একো কৰিবলৈ কি মন নোযোৱা হৈছে মন যোৱা নাই বুলি ক'লে নহব নহয় নিয়ম নীতিখিনিতো কৰিবই লাগিব নতুন নীতিৰ কথা কেনেবাকৈ বেয়া পাব লাগিলে বৰ ডাঙৰ কথা হ'ব সেই চিন্তাইটো মোক খুলি খুলি খাইছে মানুহখিনিৰ আগত মই মোক খুলি হওঁ কেনেকৈ সেইটো হয় ময়ো কালিৰে পৰা ফোন এটা কৰোঁ বুলি কৰিব পৰা নাই কি বুলিনো কওঁ হওঁতে মানুহঘৰ ভাল ইমান ধনী মানুহ হৈও ধুন পেচ একোৱেই নাই আৰু জোঁৱাই কথাটো আৰু ক'বই নালাগে একেবাৰে সাধি সাধি পাইছোঁ কিন্তু মাকজনী অলপ কাঢ়া যেন পাইছোঁ এনেও কিন্তু কথাই বতৰা বেয়া নহয় ভাল তাই মিলিব পাৰিলেই হ'ল তাই কথা বতৰা পাতিছেনে পাতিছে পাতিছে তাই ভালকৈ কথা পাতিছে ভনীয়েকজনীৰ লগত তাই মিলিয়ে গৈছে আৰু ভাগিনীয়েকজনী মামী মামীকে এৰিবই নোখোজে তাই আকৌ ভালকৈ মানুহৰ লগত মিলিবও নোৱাৰে নহয় কথা বতৰাটো একো ধম নাই এতিয়াবা নাই নাই তাই বহুখিনি সলনি হৈছে মই তাকে মাকক কৈছোঁ এই বায়েকজনীয়ে তাইক এটা ভাল শিক্ষা দি থৈ গ'ল কি হ'ল চাহলৈ ৰৈ থাকিলি যে দে এই আঠমঙলাটো ডাঙৰকৈ পাতিব নালাগে বিয়াখনটো ইমান খৰচ কৰি পাতিছোঁ এতিয়া নিয়ম নীতিখিনি কৰিলেই হ'ল তাকে ময়ো ভাবিছোঁ পিছে মিতিৰ কুটুমখিনি মই কেনেকৈ বাদ দিওঁ কোনেও বেয়া নাপায় দে চবেতো কথাটো গম পাইছেই জেঠাই বিয়া খাই হোৱাই নাই হ'বলা ক'ত এতিয়া শেষ হ'ব তাৰ মানে একেবাৰে আঠমঙলা খাইহে নাই বহিবলৈ সময় নাই খুৰা আপুনি দেখোন ওলোৱাই নাই হুলস্থুল কৰি ক'লে যাওঁ বজাৰ বজাৰ কেলে আঠমঙলাৰ বজাৰ কৰিব নালাগিব জানো হে এইবিলাক কথা যদি মই চিন্তা নকৰোঁ আৰু কোনে চিন্তা কৰিব তই তাৰমানে ওলাই আহিল মই একো গাইড হোৱা নাই নহয় এই যাওক যাওক এতিয়া দেৰি কৰি লাভ নাই আৰু কাৰণ পাছবেলা মোৰ আকৌ এডিটিঙৰ কাম আছে কি টিং বুলি ক'লে টিং নহয় এডিটিং এডিটিং তাৰমানে জইন কৰা মানে জোৰা লগোৱা হে এই জেঠাই কিন্তু বিয়াত কিছু শ্বট দিছে দেই মানে কেমেৰা ঘূৰাবই নোৱাৰে এইফালে চাওঁ জেঠাই সেইফালে চাওঁ জেঠাই মুঠতে জেনিয়া চাওঁ সেইফালে জেঠাই পিছে সেইখন কেতিয়া দিবি আজি গধূলি এডিটিঙৰ কাম হৈ যাব অঁ খুৰী মই আহিছোঁ যেতিয়া কাষ্টিং লিষ্টখন লৈ যাম আপুনি ৰেডি কৰি ৰাখিব মই বজাৰৰ পৰা অহাৰ পাছত কি লৈ যাম বুলি ক'লি নাম নাম বিয়াৰ চিডিখনত কাৰ কাৰ নাম দিব লাগিব সেই লিষ্টখন আকৌ পিছে আপোনাৰো যদি নাম দিব লাগে তেনেহ'লে মোক ভালকৈ তামোল এখন খুৱাব লাগিব কিন্তু বনাব লাগিব নহয় মই হাউতকৈ গাটো ধুই আহোঁ তই লিষ্টখন বনা লিষ্ট বনাব নালাগে নহয় বজাৰ কৰি কৰি মোৰ অভ্যাস হৈ গৈছে আৰু কম্পিউটাৰত চব ছেভ কৰি থোৱা আছে হ'লেও লিষ্ট এখন লাগিব নহয় আৰু এনেকৈ বজাৰৰ পৰা এসোপামান বস্তু কিনি আনি লোকচান কৰাটো মই বেয়া পাওঁ অ' জেঠাই মই থাকোঁতে আপুনি সেইবোৰ চিন্তা কৰিব নালাগে নহয় অঁ কইনাৰ বায়েক হিচাপে নাম ভূমিকাত আমি এইৰ নাম দিব লাগিব নহয় মানে মই আমাৰ ৰঞ্জনৰ কথা কৈছোঁ দৰকাৰ নাই এইখন ঘৰত তাইৰ নাম উচ্চাৰণ হোৱাটো মই নিবিচাৰোঁ খবৰদাৰ ফোন ৰিচিভ নকৰিবা তাই এতিয়া আমাৰ কাৰণে মৰিল ষ্টেটাছ মেইনটেইন কৰিব পৰাকৈ এইখন ঘৰত সকলোবোৰ বস্তুৱে আছে মই আনৰ বস্তুৰ ওপৰত আশা নকৰোঁ চাওকচোন বাৰু এইজনী বোৱাৰীয়ে এইখন ঘৰৰ লগত মিলে এনে কি বস্তু আনিব পাৰে যিবোৰৰ এইখন ঘৰত অভাৱ আছে এজনীক খুব ভালকৈ বিয়া দি উদ্ধাৰ কৰিলাই যেতিয়া ইজনীকো ক'ত আছে বিচাৰি ঘৰলৈ উভতাই আনি সমজুৱা হিচাপে লেঠাটো মাৰি দিলেহে ভাল দহেও ভাল পাব অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50 ये क्रीम नहीं इनोवेटिव लाइट वेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैनफोर्स कंडोम और इंडिका इजी हेयर कलर